বতৰত হৈ থকা সা সলনিৰ বাবে আমাৰ বিভিন্ন বেমাৰে কেতিয়াবা আগুৰি ধৰিব পাৰে আৰু সেইবোৰ সাধাৰণতে সৰু সুৰা সাধাৰণ বেমাৰ হয় কিন্তু সেই সৰু সুৰা সাধাৰণ বেমাৰবোৰেই আমাক একদম দুৰ্বল কৰি পেলায় বিশেষকৈ ক'বলৈ গৈছোঁ চৰ্দি জ্বৰ কাহ এই সকলোবোৰৰ বিষয়ে আজি এই ভিডিঅ'টোত আমি কথা পাতিম যে যেতিয়া আমাৰ চৰ্দি ভাব লাগে বা জ্বৰ জ্বৰৰ ভাব লাগে সেই তেনেকুৱা সময়ত আমি কি কৰিব লাগে আৰু এই জ্বৰটোৱে যাতে আমাক হেঁচা মাৰি নধৰে আমি দুৰ্বল হৈ নাযাওঁ তাৰ বাবে কি কৰিব লাগে আৰু লগতে টেম্পাৰেচাৰটো কণ্ট্ৰল কৰি ৰাখিবৰ বাবে ঘৰুৱা পদ্ধতি কি কি আছে সেই সকলোবোৰ আমি ডিছকাছ কৰিম নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই আছে এই ভিডিঅ'টো যদি ভাবিছে সকলোকে উপকাৰ কৰিব বুলি তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাপোৰ্ট কৰিবৰ বাবে ছাবস্ক্ৰাইব কৰিও থ'ব বুলি আশা ৰাখিছোঁ আহক তেনেহ'লে পলম নকৰি কথাখিনিৰ বিষয়ে আমি আলোচনা কৰোঁ প্ৰথমতে হৈছে আমাৰ চৰ্দি জ্বৰ কাহ বতৰ চেঞ্জ হোৱাৰ লগে লগে হয় কিয়নো বিশেষকৈ ঠাণ্ডাৰ দিনত ই বেছিকৈ অপকাৰ কৰে কাৰণ এই ভাইৰাছ বা ফাংগাছ এই সকলোবোৰেই বেছিকৈ গ্ৰ' হ'বলৈ আৰম্ভ কৰে ঠাণ্ডা বতৰত আৰু এই ঠাণ্ডা বতৰত যেতিয়া আমি বাহিৰৰ পৰিৱেশত ওলাই যাওঁ বা বতাহ লাগে তেতিয়া সেই ভাইৰাছ আমাৰ বিভিন্ন বডিত বিভিন্ন প্ৰকাৰে সোমাব পাৰে আৰু সি আমাক অপকাৰ কৰিব পাৰে সেইবাবে ঠাণ্ডাৰ দিনতে আটাইতকৈ বেছি চৰ্দি কাহ জ্বৰ হোৱাও দেখা পোৱা যায় ইয়াত বিশেষকৈ মই ক'বলৈ যাম যেতিয়াই আপোনালোকৰ তেনেধৰণৰ ভাৱ হয় চৰ্দি তেনেহ'লে কি কৰিব লাগে চৰ্দি বা জ্বৰ কাহ এই ভাৱবোৰ আৰম্ভণিয়েই হয় আপোনালোকৰ গাৰ বিষ হ'ব পাৰে অলপ জ্বৰ জ্বৰ ভাৱ হ'ব পাৰে কিন্তু জ্বৰটো নুঠিবও পাৰে ভাগৰুৱা বা দুৰ্বল লাগিব পাৰে আৰু মূৰৰ বিষ আৰম্ভ হ'ব পাৰে এইখিনিয়েই মেইন চিম্পটমছ হয় যিখিনি আপোনালোকৰ লক্ষণ হয় বিশেষকৈ যে আমাৰ কিবা এটা বেমাৰ হ'বলৈ গৈ আছে আৰু এইখিনি একচুৱেলি লক্ষণসমূহ আমাৰ বডিয়ে যেতিয়াই ভাইৰাছ বা ফাংগাছ বা যিকোনো বেমাৰৰ প্ৰতি ফাইট কৰিবলৈ আৰম্ভ কৰে তেতিয়াই এই চেঞ্জেছবোৰ আহিবলৈ আৰম্ভ হয় কিন্তু আমি এই আৰম্ভণিতে যদি ইয়াক ঠিক কৰিব পাৰোঁ বিভিন্ন ঘৰুৱা পদ্ধতি আছে যাৰ সহায়ত আমি ঠিক কৰিব পাৰোঁ আৰু তেতিয়া অত্যন্ত বেছি ৰোগত আমি ভুগিব নালাগে আৰু তাৰোপৰি আমি মেডিচিন বা দৰৱ বা বিশেষকৈ এণ্টিবায়'টিকৰ পৰা আমি বাচি থাকিব পাৰোঁ যেতিয়াই জ্বৰ জ্বৰ ভাৱ হ'ব প্ৰথম কাম আপোনালোকে কৰিব লাগিব সেইটো হৈছে মৌ আমাৰ প্ৰায় ঘৰতে থাকে নাথাকিলে দোকানৰ পৰা আনি মৌ খোৱাটো বহুত বেছি প্ৰয়োজনীয় এক গিলাচ গৰম পানীত এক চামুচ মৌ ঢালি পেলাই আপোনালোকে দিনটোত তিনিবাৰ খাবলৈ আৰম্ভ কৰক এই লক্ষণসমূহ আৰম্ভণি হওঁতেই যদি মৌ খাই দিয়ে তেনেহ'লে আপোনালোকৰ লক্ষণসমূহ বেছি বেয়ালৈ গৈ নাথাকে আৰু ভাল হৈ উঠিব দ্বিতীয়টো হৈছে আমাৰ পানীৰ কোৱাণ্টিটিটো বঢ়াই দিব লাগে যিমানেই আমাৰ পানীৰ কোৱাণ্টিটি বাঢ়ি থাকে বডিত ডিহাইড্ৰেশ্যন নহয় আৰু তাৰ ফলত গাৰ বিষ আৰু মূৰৰ বিষ যিটো আমি সহজতে দেখা পাওঁ চৰ্দি কাহৰ লগত সেইখিনি নহয় সেইবাবেই পানী সঠিক পৰিমাণে 3 লিটাৰ মিনিমাম খাবলৈ চেষ্টা কৰিব লাগে আৰু পানী হিচাপত ক'লে অকল পানীয়ে বুলি নহয় যিকোনো তৰল পদাৰ্থ খালেই হ'ল ফ্লুইড খাবলৈ সেইবাবে ডক্টৰে কয় চৰ্দি জ্বৰ হৈ থাকোঁতে বিভিন্ন ধৰণৰ জুচ ধৰক বা চুপ ধৰক এনেকৈ ধৰণে আপোনালোকে তৰল পদাৰ্থ খাই পেলাই আপোনালোকৰ ডিহাইড্ৰেশ্যনৰ পৰা বাচিব পাৰে তৃতীয়টো হৈছে আমাৰ চাহ আমাৰ বডিৰ বাবে ভাল হয় বিশেষকৈ চৰ্দি কাহত গাখীৰৰ চাহতকৈ বেছি ভাল হয় আমাৰ লাল চাহ বা গ্ৰীণ টি এই দুয়োটাই আমি খাব পাৰোঁ চৰ্দি কাহত আৰু এই লাল চাহ বা গ্ৰীণ টিত যদি আপোনালোকে আদা মিক্স কৰি খায় তেনেহ'লে আমাৰ ইমিউন ছিষ্টেমো ষ্ট্ৰং হয় আৰু সহজতে আমাৰ জ্বৰ কাহ চৰ্দি আৰু গাৰ বিষৰ পৰাও বচাবলৈ সহায় কৰে তাৰ পিছৰটো উপায় হৈছে ভিটামিন চি আমাৰ ইমিউন ছিষ্টেম ষ্ট্ৰং কৰে আৰু যিকোনো বেমাৰৰ লগতে ফাইট কৰিবলৈ আমাৰ বডিত শক্তি দিয়ে আৰু এই ভিটামিন চিৰ বাবে আপোনালোকে যেতিয়াই চৰ্দি ভাৱ হয় তেতিয়াই আপোনালোকে দিনটোত 2 গিলাচ নেমু টেঙাৰ চৰবত খাবলৈ চেষ্টা কৰিব ই আমাক ভিটামিন চি দিব আৰু লগতে যদি ঘৰত আমলখি পায় তেনেহ'লে আমলখি খাব পাৰে কমলা টেঙা খাব পাৰে আৰু কেপচিকাম খাব পাৰে এই গোটেইকেইটাতে হাই পৰিমাণে ভিটামিন চি থাকে আৰু এইখিনি আৰম্ভণিতে খাবলৈ আৰম্ভ কৰিলে 2-3 দিনতে আপোনালোকৰ জ্বৰৰ চিম্পটমটোৰ পৰা বাচি আহিবলৈ সক্ষম হ'ব এনেধৰণৰ হ'লে ৰেষ্টত থকাটো বহুত প্ৰয়োজনীয় যাতে আমি বডিক সময় দিওঁ আমাৰ শৰীৰক সময় দিওঁ সেই বীজাণুটোৰ এগেইনষ্টত ফাইট কৰিবলৈ আৰু যদি আমি বেছিকৈ কাম কৰি থাকোঁ বেছি ভাগৰুৱা লাগি থাকে তেনেহ'লে দুৰ্বল হৈ পৰে আৰু অৰ্থাৎ আপোনালোকৰ বেমাৰটোৱে বেছিকৈ হেঁচা মাৰি ধৰে তাৰোপৰি আমি গাৰ্গল কৰাটো বহুত প্ৰয়োজনীয় কাৰণ চৰ্দি জ্বৰৰ লগতে কাহৰ লক্ষণটো অতি বেছিকৈ দেখা পোৱা যায় যদিও মৌয়ে আপোনালোকক সহায় কৰিব তাৰোপৰি আপোনালোকে নিমখ পানী গাৰ্গল কাহ হওক বা নহওক চৰ্দি ভাৱ আহিলেই আৰম্ভণিতেই কৰি দিলে কাহটো কেতিয়াও আপোনালোকৰ কফখিনি জমা হ'বলৈ নাপায় আৰু এটা ভাল উপায় হৈছে সেইটো হৈছে ষ্টীম যেতিয়াই আপোনালোকৰ এনেকুৱা গাৰ বিষ হ'ব বা চৰ্দি ভাৱ হ'ব ষ্টীম ল'বলৈ নাপাহৰিব ষ্টীম ল'লে আমাৰ
নাকৰ যিখিনি জাম আৰম্ভ হৈছে যাৰ ফলত আমাৰ মূৰৰ বিষ হয় বা চৰ্দি বাঢ়ি যায় বা কাহ বাঢ়ে কফ জমা হয় এই সকলোবোৰৰ এগেইনষ্টত ফাইট কৰিবলৈ সহায় কৰে আৰু এই ষ্টীম বা ভাপ আপোনালোকে ঘৰতেই ল'ব পাৰে ষ্টীমাৰ আছে যদি ল'ব পাৰে আৰু নহ'লে এটা পাত্ৰত ভালকৈ উতলা গৰম পানী ল'ব লাগে আৰু সাৱধানে আমি সেই পাত্ৰটোৰ ওপৰত মুখখন দিব লাগে যাতে ভাপটো আমাৰ মুখত পৰে চকু নাকত আৰু চকুটো বন্ধ কৰি ৰাখিব নহ'লে চকুটো ড্ৰাই হৈ যায় আৰু লগতে এখন টাৱেলে গাটো মুখটো যদি ঢাকি দিয়ে তেনেহ'লে সেই ভাপখিনি সেইখিনি জেগাতে থাকিব আৰু ভালকৈ আপোনালোকৰ মুখত সোমাবলৈ সহায় হ'ব আৰু এটা দৰকাৰী পদ্ধতি আমি প্ৰায়ে কৰোঁ সেইটো হৈছে মিঠাতেলৰ মালিচ চৰ্দি বা কাহত যেতিয়া গাৰ বিষ হয় তেনে ক্ষেত্ৰতো বা চৰ্দি লাগিলে ভৰিৰ তলুৱাত বা ভৰি গোটেই ভৰিখনতে হাততে বা গাতে মালিচ কৰি দিলে মিঠাতেলৰ মালিচ কৰিলে বহুত বেছি ভাল হয় এই মিঠাতেলত নহৰু দুফুটামান দি পেলাই যদি মিঠাতেলখিনি গৰম কৰে নহৰু আৰু মিঠাতেলৰ দুয়োটাৰে তেলৰ যি তেল যিটো মিশ্ৰণ হ'ব সেইটোৰ গুণ বহুত বেছি ভাল হয় আৰু সেইখিনিয়ে আমাৰ চৰ্দি কাহ আৰু লগতে মূৰৰ বিষ আৰু তাৰোপৰি গাৰ বিষৰ পৰা বচাবলৈ সহায় কৰিব ভিটামিন চিৰ লগতে আমাৰ জিংকেও ইমিউন ছিষ্টেম ষ্ট্ৰং কৰিবলৈ সহায় কৰে আৰু এই জিংক আমি ভাল পৰিমাণে পাওঁ আমাৰ বাদামত আৰু ৰঙালাও গুটি আৰু লগতে সূৰ্যমুখী ফুলৰ গুটি এইসমূহত আমাৰ জিংকৰ পৰিমাণ হাই পৰিমাণে থাকে আৰু ৰেগুলাৰ খোৱাটো ভাল আৰু লগতে চৰ্দি কাহৰ দিনতো আমি খালে আমি সহজতে এই চৰ্দি কাহৰ পৰা বাচি আহিবলৈ সহায় হয় আমাৰ এটা ভুল ধাৰণা যে আমাৰ জ্বৰ হ'লে আমি গা ধুব নালাগে আমাৰ যেতিয়া জ্বৰ হয় সেই জ্বৰটো এটা লক্ষণ হয় যিকোনো বেমাৰ সোমোৱাৰ ফলত সেই জ্বৰটো আহে আৰু সেই লক্ষণটো এইটো কাৰণে হয় কাৰণ আমাৰ বডিৰ যেতিয়া তাপমান বাঢ়ি যায় তেতিয়া আমাৰ ভাইৰাছটো বেছিকৈ গ্ৰ' হ'বলৈ নাপায় কিন্তু সেইবুলি সেই টেম্পাৰেচাৰটোৱে আমাক দুৰ্বল কৰি পেলাব পাৰে সেইবাবে আমাৰ বাহিৰৰ যিটো টেম্পাৰেচাৰ থাকে স্কিনৰ সেই টেম্পাৰেচাৰটো আমি কণ্ট্ৰলত ৰাখিবলৈ চেষ্টা কৰিব লাগে আৰু সেইবাবে ৰেগুলাৰ গা ধোৱাটো প্ৰয়োজনীয় আৰু ৰেগুলাৰ গা ধোৱা মানে অৰ্থাৎ মই কোৱা নাই ঠাণ্ডা পানীয়ে ধুব লাগে বুলি কুহুমীয়া পানীয়ে আপোনালোকে ৰেগুলাৰ গা ধুব পাৰে আৰু যদি বেছিকৈ কঁপনি জ্বৰ উঠিছে তেনেহ'লে টাৱেলেৰে গৰম পানী তিয়াই সেই টাৱেলখনেৰে গাটো মুচিবলৈ সদায় চেষ্টা কৰিব লাগে তাৰোপৰি বহুত বেছি চুৱেটাৰ কম্বল ইত্যাদি পিন্ধি থাকিব নালাগে ঢিলা কটন কাপোৰ পিন্ধিব লাগে যাতে বডি টেম্পাৰেচাৰটো নৰ্মেল হ'বলৈ সহায় হয় আৰু এতিয়া আহোঁ খাদ্যৰ ক্ষেত্ৰত খাদ্যৰ ক্ষেত্ৰত মই যিহেতু অলৰেডি কৈছোঁৱেই ভিটামিন চি আৰু জিংকৰ বহুত বেছি প্ৰয়োজনীয় তাৰ উপৰিও কিছুমান নিউট্ৰিচনছৰ প্ৰয়োজন হয় আমি যিমানেই বডিত নিউট্ৰিচনছ পাই থাকিম সিমানেই আমাৰ বেমাৰৰ এগেইনষ্টত ফাইট কৰিবলৈ শক্তি থাকিব বেছিভাগ সময়তে জ্বৰত আমাৰ জিভাবোৰত অপকাৰ কৰে টেষ্ট বাদবোৰ অপকাৰ হৈ যায় আৰু তাৰ ফলত টেষ্ট নোপোৱা হৈ যাওঁ আৰু তাৰোপৰি জিভাত কেতিয়াবা ঘাঁহো হ'ব পাৰে গৰমৰ বাবে আৰু তাৰ ফলত আমাৰ খাবলৈ মন নাযায় আৰু আবুক আবুক লাগি থাকে কিন্তু আমাৰ শৰীৰটোৱে ফাইট কৰিবৰ বাবে আমি খাদ্য দিয়াটো বহুত বেছি প্ৰয়োজনীয় বহুলোকে জ্বৰত ভাত নাখায় বা খাদ্য নাখায় তেনেধৰণে থাকিলে আপোনালোকৰ বেমাৰে আৰু বেছি আগুৰি ধৰে তাৰ জেগাত পাতলকৈ আমি ভাত খাবলৈ চেষ্টা কৰিব লাগে আৰু লগতে পাতল আহাৰ খাব লাগে বহুত বেছি হজমত কষ্ট হোৱা যেনেকৈ মাছ মাংস বা কণী খাবলৈ নালাগে কিন্তু তাৰ জেগাত শাক পাচলি বা আলু পিটিকা আলু আমাৰ বাবে জ্বৰৰ সময়ত খালে ভাল হয় আৰু লগতে চুপ আমাৰ বাবে বহুত ভাল হয় আৰু তাৰোপৰি কেইটামান খাদ্য যিকেইটা খাদ্য আমাৰ জ্বৰ কাহ পানী লগা সকলোতে ভাল কৰে যিকোনো প্ৰকাৰে খালেই সেইকেইটাই আপোনালোকক কামত দিব সেইটো হৈছে আমাৰ তুলসীৰ পাত দ্বিতীয়টো হৈছে আমাৰ আদা তৃতীয়টো হৈছে আমাৰ নহৰু তাৰোপৰি হৈছে আমাৰ কেপচিকাম নেমু টেঙা আৰু হালধি সেউজীয়া শাক পাচলি গাজৰ আৰু চাহ গাখীৰৰ চাহ নহয় পুনৰ এবাৰ কৈছোঁ গ্ৰীণ টি বা ব্লেক টি বা লাল চাহ আমাৰ স্বাস্থ্যৰ কাৰণে জ্বৰ হোৱাৰ বাবে ভাল হয় এইখিনিয়ে ক'বলগীয়া আছিলে থুলমূলকৈ কেনেধৰণে আপোনালোকে কেয়াৰ ল'ব পাৰে যেতিয়া আপোনালোকৰ জ্বৰ ভাৱ হয় আৰু যাতে আমি কেতিয়াও এণ্টিবায়'টিক খাবলগীয়া নহয় তাৰ বাবে চেষ্টা কৰিব লাগে যিমান পাৰে দৰৱ নোখোৱাকৈ যদি আপোনালোকৰ ইমিউন ছিষ্টেমে যদি ফাইট কৰি পেলাই জ্বৰটো পাৰ কৰিব পাৰে তেনেহ'লে আপোনালোকৰ নিজৰ ইমিউন ছিষ্টেমে গ্ৰ' হ'বলৈ সহায় কৰে এই সকলো ভিডিঅ'বোৰ বনাই থকাৰ মূল উদ্দেশ্য হৈছে হেল্থ এৱেৰনেছ আৰু যিখিনি আমি ঘৰুৱা পদ্ধতিৰে আমাৰ কিছুমান সৰু সুৰা বেমাৰ ঠিক কৰিব পাৰোঁ যিমান পাৰোঁ আমাৰ স্বাস্থ্যটো আমি কেয়াৰ লোৱাটো বহুত বেছি প্ৰয়োজনীয় আৰু এনেকুৱা নহয় যে বেমাৰৰ পিছতহে ঠিক কৰিব লাগে বেমাৰৰ আগতো আমি কি কি প্ৰিকশ্যনছ কৰিব পাৰোঁ আমাৰ লাইফষ্টাইল কেনেধৰণে ইম্প্ৰুভ কৰিব পাৰোঁ সেই সকলোখিনি কথা মনত ৰাখি মোৰ হবি হিচাপে মই এই ভিডিঅ'খিনি আপোনালোকৰ মাজলৈ লৈ আনি থাকোঁ আশা কৰোঁ এই ভিডিঅ'খিনি আপোনালোকক সহায় কৰে আৰু যদি কৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ যাতে এনেকুৱা হেল্থ ৰিলেটেড ভিডিঅ'জবোৰ আপোনালোকে ৰেগুলাৰলি পাই থাকে পুনৰ এবাৰ নতুন এটা ভিডিঅ'ই আপোনালোকক লগ পাম তেতিয়ালৈকে নমস্কাৰ।